পৰৱৰ্তী খবৰ সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ প্ৰতিবাদ গুৱাহাটীৰ চচলৰ ধৰ্ণাস্থলী তিনিদিনীয়াকৈ ধৰ্মঘট কাৰ্যসূচীৰ ৰূপায়ণ সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰিছে এই প্ৰতিবাদত কেইবাটাও দাবী পূৰণৰ লক্ষ্যৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আমি পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ লৈ যাব বিচাৰিছোঁ এই প্ৰতিবাদত উপস্থিত আছে প্ৰতিবাদস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক কৌশিক তালুকদাৰ উপস্থিত আছে কৌশিক আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ দেখিবলৈ পোৱা গৈছে চচলৰ ধৰ্ণাস্থলীত এইবাৰ সুলভ মূল্যৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে কেইবাটাও দাবী পূৰণ কৰাৰ লক্ষ্যৰে এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে বুলি জানিব পৰা গৈছে তেওঁলোকে কেনেধৰণৰ দাবী উত্থাপন কৰিছে এই প্ৰতিবাদৰ জৰিয়তে আপোনাৰ ওচৰলৈ আহিছোঁ আচক চন্দনা আমি এই মুহূৰ্তত সেই চচলৰ ধৰ্ণাস্থলীত উপস্থিত আছোঁ আৰু এই সুলভ মূল্যৰ ব্যৱসায়ী সন্থাই দীৰ্ঘদিনীয়া দাবীসমূহৰে প্ৰায় 10টা দাবীৰে আজি এনেধৰণে প্ৰতিবাদত নামি পৰিছে এয়া তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তিনিদিনীয়াকৈ বিশেষকৈ 15, 16 আৰু 17 জুলাই তিনিদিনীয়াকৈ এই সদৌ অসম সুলভ মূল্য ব্যৱসায়ী সন্থাৰ নিজৰ প্ৰাপ্য অধিকাৰৰ দাবী তেনেধৰণে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকৰ দাবীসমূহ যদি মই পোনে পোনে যিসমূহ লিখিত দাবী আছে সেইসমূহ যদি মই পঢ়িলোঁ তেতিয়াহ'লে 2015 চনৰ ডিচেম্বৰ মাহৰ পৰা 2019 চনৰ মাৰ্চ মাহলৈকে মুঠ 40 মাহৰ প্ৰতি কুইণ্টলত 42.90 টকা প্ৰাপ্য বকেয়া কমিছন আদায় দিয়ক ফেব্ৰুৱাৰীৰ পৰা জুলাই মাহলৈকে মুঠ 6 মাহৰ প্ৰাপ্য কমিছন আদায় দিয়ক মাহৰ কমিছন প্ৰতি মাহত আদায় দিয়ক প্ৰতি কুইণ্টল চাউলত 300 টকালৈ কমিছন বৃদ্ধি কৰক মাহেকীয়া পৰিতোষী 30,000 টকা নিৰ্ধাৰণ কৰক এনেধৰণৰ মুঠ 10টা তেওঁলোকৰ দাবী আছে সেই দাবীসমূহৰ তেওঁলোকৰ মুখেৰে আমি শুনিম এই মুহূৰ্তত সেই পৰিৱেশটো দেখুৱাই আছোঁ আৰু বিশেষকৈ আজি পুৱাৰে পৰা এই প্ৰতিবাদত তেওঁলোকে এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এনেধৰণে 3টা দিনলৈকে অৰ্থাৎ 17 জুলাইলৈকে তেওঁলোকে এনেধৰণে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি যাব মই এই মুহূৰ্তত মতামত লওঁ লগতে পৰিৱেশটো দেখুৱাইছোঁ যে সহস্ৰাধিক এনেধৰণে লোকে এই প্ৰতিবাদত অংশগ্ৰহণ পৰিলক্ষিত হৈছে মই মতামত ল'ব চেষ্টা কৰিম মুহূৰ্তত আমাৰ দাবীসমূহ চৰকাৰে এতিয়ালৈকে মানি লোৱা নাই আমাৰ দাবী আমাৰ 40 মাহৰ 42.90 টকা পইচা পাবলৈ আছে আৰু এতিয়া আমাৰ 6 মাহৰ পইচা তেওঁলোকে দিয়া নাই চৰকাৰে যেনেকৈ কাম কৰি দৰমহা লৈছে MLA মন্ত্ৰীয়ে যিটো দৰমহা লৈছে সেই পইচাটো আমাৰ ৰাইজৰ টেক্সৰ পইচাৰে তেওঁলোকে দৰমহা লৈ আছে আমি কিন্তু দিনে ৰাতিয়ে কষ্ট কৰি যিকেইটা কাম কৰিছোঁ কৰোনা দিনত আমি মানে চাউলখিনি বিক্ৰী বিতৰণ কৰিলোঁ আৰু এতিয়া বাজিমানী সময়ত কোনো কোনো আমাৰ এজেণ্টে নাৱত উঠিছে কোনোবাই ভূৰত উঠিছে নাও আৰু ভূৰত উঠি চাউল বিতৰণ কৰাৰ পিছত তেওঁলোকে আমাক মানে প্ৰাপ্যটো কি কাৰণে দিব নোৱাৰে তেওঁলোকৰ দৰমহা বঢ়াবলৈ আই আনিছে আৰু এতিয়া পেঞ্চন বঢ়াবলৈ তেওঁলোকে মানে যোজা কৰিছে তেওঁলোকে নিজৰ পেঞ্চন আৰু দৰমহা বঢ়াব পাৰে কষ্ট কৰি চাউল বিতৰণ কৰি ফুৰা আমাৰ আজি 10খনৰ আহিছে কাইলৈ 10খনৰ আহিব আকৌ পৰহিলৈও 10খনৰ আহিব তেনেকে আমি মানে পৰ্যায়ক্ৰমে এই 3 দিন আমাৰ আন্দোলনটো চলি থাকিব অৰ্থাৎ এনেধৰণে যি 3দিনীয়া তেওঁলোকৰ প্ৰতিবাদ আছে সেয়া প্ৰতিখন জিলাৰ যিসকল সেয়া সুলভ মূল্যৰ ব্যৱসায়ী সন্থাৰ যিসকল লোক আছে তেওঁলোকে প্ৰতিখন জিলাৰ লোকসকল আহিব এই 3দিনত তেওঁলোকে প্ৰতিবাদ কৰিব তেওঁলোকে এনেধৰণে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিব আৰু তেওঁলোকৰ যাতে দাবীসমূহ চৰকাৰে মানি লয় তাৰ বাবে এনেধৰণে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ দীৰ্ঘদিনীয়া দাবীসমূহ আছিল ধৰ্ণাস্থলীত তেনেদৰে সুলভ মূল্যৰ ব্যৱসায়ীসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে।